কামৰূপ জিলাৰ আমিনগাঁৱত 75 সংখ্যক স্বাধীনতা দিৱস উদযাপন। জিআৰটি উদ্যোগে প্ৰদান কৰিলে বিনামূলীয়া এম্বুলেন্স সেৱা। স্বাধীনতা দিৱসে একতা আৰু তেগৰ মহত্বৰ কথা সোঁৱৰাই দিয়ে আৰু এই দিৱস উদযাপনে দেশৰ হকে আন্তৰিকতা আৰু নিষ্ঠাৰে সেৱা আগবঢ়াই প্ৰকৃতিৰ বাবে কাম কৰিবলৈ আমাৰ দায়িত্বৰ প্ৰতি সজাগ কৰে। আজি কামৰূপ জিলা প্ৰশাসনৰ উদ্যোগত আমিনগাঁৱৰ কুমাৰ ভাস্কৰ ভ্ৰমণ ক্ষেত্ৰত আয়োজিত 75 সংখ্যক স্বাধীনতা দিৱসৰ অনুষ্ঠানত মুখ্য অতিথিৰূপে উপস্থিত থাকি জিলা উপায়ুক্ত কৈলাশ কাৰ্তিকে এনেদৰে কয়। আজি আমাৰ পোনপ্ৰথমে স্বাধীনতা দিৱসৰ বিশেষ কামৰূপৰ আপোনাক মই জনাব বিচাৰিছোঁ। আজি জে আৰ টি ইণ্ডাষ্ট্ৰিজ বুলি এটা অনুষ্ঠানে কামৰূপ জিলা প্ৰশাসনক এটা এম্বুলেঞ্চ দান কৰিছিলে, সেইটো আমি তেওঁলোকক খুবেই কৃতজ্ঞতা আমি জনাইছোঁ। এই মুহূৰ্তত আমি যেনেকুৱা ইনগ্ৰেশ্যন কৰিছোঁ তেতিয়া আমি এক্সপিৰিয়েঞ্চৰ কাৰণে কামৰূপ জিলাৰ গৌৰৱোজ্জ্বল ইতিহাসৰ বিষয়ে কৰি এই গৌৰৱৰ ধাৰা অক্ষুণ্ণ ৰাখিবৰ বাবে স্বাধীনতা দিৱসৰ এই শুভক্ষণত সকলোকে পুনৰ এবাৰ অংগীকাৰবদ্ধ হবলৈ আহ্বান জনায় কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ কবিতাৰে তেওঁৰ ভাষণৰ সামৰণি মাৰে। অনুষ্ঠানৰ আৰম্ভণিতে জাতিৰ পিতা মহাত্মা গান্ধীৰ প্ৰতিচ্ছবি পুষ্পাঞ্জলি অৰ্পণ কৰা হয়। স্বাধীনতা দিৱসৰ আজিৰ অনুষ্ঠানত 6টা দলে কুচকাৱাজত অংশগ্ৰহণ কৰে। পেৰেডে কামানাৰ ইন্সপেক্টৰ এ বি নজৰুল ইছলাম হাজৰিকাই পৰিচালনা কৰা এই কুচকাৱাজত আই টি বি পি দলে শ্ৰেষ্ঠতাৰ সন্মান লাভ কৰে। আজি স্বাধীনতা দিৱসৰ কাৰ্যসূচীৰ লগত সংগতি ৰাখি ভাৰতৰ সামাজিক ন্যায় আৰু নিয়োগ মন্ত্ৰণালয়ৰ নিৰ্দেশনা মৰ্মে নিচামুক্ত ভাৰতৰ বাবে শপত গ্ৰহণ কৰা হয়। এই কাৰ্যসূচীত উপস্থিত থকা জিলাখনৰ মুক্তিযুঁজাৰু ভাৰত চন্দ্ৰ বৈশ্যক সম্বৰ্ধনা জনোৱা হয়। আনহাতে দিৱসৰ লগত সংগতি ৰাখি ছাত্ৰ ছাত্ৰীসকলৰ মাজত জিলাভিত্তিক অনুষ্ঠিত কৰা ৰচনা প্ৰতিযোগিতাৰ পুৰস্কাৰসমূহ বিতৰণ কৰাৰ লগতে নিজৰ নিজৰ কৰ্মক্ষেত্ৰত উৎকৃষ্টতা প্ৰদৰ্শন কৰা মণ্ডল সমল কেন্দ্ৰ সমন্বয়ক, সামূহিক স্বাস্থ্য বিষয়া, আশা কৰ্মী, অংগনাবাদী কৰ্মী, জীৱিকা সখী, বেংক সখী, পশু সখী, কৃষি সখী, আত্মসহায়ক গোটৰ উপৰিও আয়ুষ্মান ভাৰতৰ অধীনৰ প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনাৰ ফলপ্ৰসূ ৰূপায়ণৰ বাবে চি এন আৰ চি ইনষ্টিটিউট অৱ মেডিকেল চায়েন্স আৰু তুলাৰাম বাপনা কামৰূপ জিলা অসামৰিক চিকিৎসালয়ক শ্ৰেষ্ঠতৰ বঁটা প্ৰদান কৰে। আনহাতে চলিত বৰ্ষত ৰাজ্যিক ভিত্তিত গুৱাহাটীত আয়োজিত কিক বক্সিং প্ৰতিযোগিতাত 37 কেজি আৰু 22 কেজি শাখাত সোণৰ পদক অৰ্জনেৰে জিলাখনলৈ গৌৰৱ কঢ়িয়াই অনা বাগটা বি এছ হাইস্কুলৰ ছাত্ৰী নিশিতা দাস আৰু ৰিম্পী দাসকো সম্বৰ্ধনা জনোৱা হয়। আজি স্বাধীনতা দিৱসৰ অনুষ্ঠানত জিলা ন্যায়াধীশ, আৰক্ষী অধীক্ষককে ধৰি বিভিন্ন বিভাগৰ বিষয়া, কৰ্মচাৰী আৰু জিলাখনৰ কিছু সংখ্যক জনসাধাৰণ উপস্থিত থাকে। আনহাতে সংহত জিলা উপায়ুক্তৰ কাৰ্যালয়ত আজি স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰে জিলা উন্নয়ন আয়ুক্ত নৰসিং দেৱে। ইয়াৰ লগতে জিলাখনৰ প্ৰতিটো চৰকাৰী কাৰ্যালয় আৰু শিক্ষানুষ্ঠান আদি অনুষ্ঠিতীয়াকৈ পালন কৰা হয় উপযুক্তম স্বাধীনতা দিৱস। আজিৰ জিলা প্ৰশাসনৰ উদ্যোগত আয়োজিত অনুষ্ঠানতে জে আৰ টি ইণ্ডাষ্ট্ৰি LLP জেম্বু ৰেফিং প্ৰতিষ্ঠানে বিনামূলীয়াকৈ এম্বুলেঞ্চ এখন জিলা উপায়ুক্ত কৈলাশ কাৰ্তিক এনক প্ৰদান কৰে। পংকজ নাথৰ ৰিপৰ্ট, News 96, অপৰূপা দেৱী। সমগ্ৰ বিশ্বতে কৰোণা মহামাৰীৰ আতংক, তাৰ মাজতে সমগ্ৰ দেশ তথা ৰাজ্যৰ লগতে ৰঙিয়াতো অনুষ্ঠিতীয়াকৈ 75তম স্বাধীনতা দিৱস উদযাপন কৰা হয়। ৰঙিয়া মহকুমা প্ৰশাসনৰ উদ্যোগত ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হয় স্বাধীনতা দিৱস। স্বাধীনতা দিৱসৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে ৰঙিয়া মহকুমাৰ মহকুমাধিপতি স্বপ্নীল পালে। এই মহেন্দ্ৰখনত উপস্থিত সকলোলৈকে মই মোৰ আন্তৰিক অভিনন্দন ও শুভেচ্ছা জ্ঞাপন কৰিছো। আজিৰ দিনটোত আমি জাতীয় পিতা মহাত্মা গান্ধীকে লৈ জ্ঞাত অজ্ঞাত বীৰ বীৰাংগনাসমূহক স্মৰণ কৰিছো আৰু তেখেতসকলক প্ৰণাম আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছো। আমাৰ স্বাধীনতা সংগ্ৰামৰ দুটা মূল বাণী আছিল সততা আৰু অহিংসা। এই সততা আৰু অহিংসাৰ পথত যোৱা 75 বছৰ ভাৰতবৰ্ষই চলি বহুত আগবাঢ়ি গৈছে। ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ লগত অসমৰ বীৰ বীৰাংগনাসকলেও
স্বাধীনতা সংগ্রামত নিজৰ সর্বশ্রেষ্ঠ বলিদান আগবঢ়াইছে। মাননীয় প্রধানমন্ত্রী ডাঙরিয়ার সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস আদর্শ আকর্ষিত হয়ে প্রত্যেক জাতি ধর্ম বর্ণ ভাষার ব্যক্তি সকলে এক নতুন ভারত নির্মাণ করার বাবে নিজের অবদান আগবাইছে। আজির দিনটি 73তম স্বাধীনতা দিবসের সংগতি রাখি মাননীয় প্রধানমন্ত্রী ডাঙরিয়ায় ঘোষণা করেছে আজাদী কা অমৃত মহোৎসব, আর এইটাও কৈছে যে আমি প্রত্যেকজন ভারতীয় নাগরিকের কারণে এই উৎসবে হল সর্বমহান উৎসব। 2021-র 10 বিভিন্ন কঠোর পদক্ষেপ হাতত লৈছে, জনসংখ্যা নিয়ন্ত্রণের বাবেও সরকারে পদক্ষেপ হাতত লৈছে। খিলঞ্জীয়া ভূমিপুত্র সকলের সুরক্ষার প্রতি লক্ষ্য রাখি বেদখলকারীর বিরুদ্ধেও সরকারে পদক্ষেপ লৈছে। বিভিন্ন জেলা বেদখলকারী উচ্ছেদ কার্যসূচী এই সরকারে হাতত লৈছে। আবন্তনের ক্ষেত্র, মাটি আবন্তনের ক্ষেত্র এই সরকারে একটা বহুত গুরুত্বপূর্ণ ঘোষণা করেছে। এতিয়ালৈকে এজন ব্যক্তিয়ে মাটি আবন্টন পোৱাৰ 3 বছৰলৈকে ৰখি থাকিব লাগে ম্যাদীকরণের বাবে, কিন্তু এই নতুন পদক্ষেপের দ্বারা যেদিনা এজন ব্যক্তিয়ে এখন মাটির আবন্টন পাব সেইদিনাখনে ম্যাদীকরণের কারণেও এলিজিবল হয়ে যাব। এটা একটা বিরাট গুরুত্বপূর্ণ স্টেপ, আর এই মাটির ল্যান্ড রিফর্মস মাটির আবন্টনের কারণে বহুত আগবাড়ি যাব। খিলঞ্জীয়া জাতি জনগোষ্ঠীর পরম্পরাগত বিশ্বাস আর সাংস্কৃতিক ঐতিহ্য সংরক্ষণের প্রতি লক্ষ্য রাখি এই সরকারে খিলঞ্জীয়া বিশ্বাস আর সংস্কৃতি বিভাগ নামেরে এক নতুন বিভাগ সৃষ্টি করিব বলে ঘোষণা করেছে। মহকুমাধিপতিগৰাকীয়ে পতাকা উত্তোলন কৰি দিয়া ভাষণত ৰঙিয়া মহকুমাৰ প্ৰতিটো বিভাগৰ উন্নয়নমূলক কাম কাজ তথা আঁচনিসমূহৰ এক খতিয়ান দাঙি ধৰে। ইয়াৰ পিছতে মহকুমাধিপতিগৰাকীয়ে অসম আৰক্ষী NCCৰ অভিবাদন গ্ৰহণ কৰে। স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি সমাজৰ বিভিন্ন ক্ষেত্ৰৰ সফল ব্যক্তিসকলক সম্বৰ্ধনা জনোৱাৰ উপৰিও সাংস্কৃতিক কাৰ্যসূচীৰো আয়োজন কৰা হয়। রঙিয়ার পর সৈয়দ মুস্তাফা আহমেদের রিপোর্ট, News 96 অপরূপা টিভি। সংবাদ জগতের ভিড়ের মাজতো একক সুকিয়া আর পৃথক পরিচয় বিচারি এক অনন্য সংযোজন অপরূপা টিভি আসামিজ নিউজ। সহস্র দর্শকর আপন হয়ে উঠা অপরূপা টিভি আসামিজ নিউজে এতিয়া দর্শকর মাজত এক নতুন আলোড়নের সৃষ্টি করব গৈ আছে। দর্শকর অকুণ্ঠ সঁহাৰি আৰু চেনেহৰ টোপোলা বুকুত বান্ধি আমি আগুৱাই আহিছো এক সেন্দুৰীয়া বাটেৰে। সংবাদ জগতৰ সংগ্ৰাম আৰু সংঘৰ্ষৰ কাঁইটীয়া বাটত আমি নিৰ্ভীক আৰু নিৰপেক্ষতাৰে আগুৱাই যোৱাৰ সূৰ্যসম প্ৰতিজ্ঞা শিৰত লৈ আগুৱাই যাম। সমাজত পিছপৰাজনৰ খবৰটো যাতে ৰাজ্য চৰকাৰ তথা দিল্লীৰ দৰবাৰত আমি লৈ যাব পাৰোঁ তাৰ প্ৰচেষ্টা সদায় অব্যাহত থাকিব আমাৰ এই কাঁইটীয়া যাত্ৰাত। অপৰূপা টিভি আসামিজ নিউজত অসমৰ উপৰিও সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিখন জিলাৰ চহৰে নগৰে গাঁৱে ভূঞে চুকে কোণে লুকাই থকা বিভিন্ন গুৰুত্বপূৰ্ণ বা বাতৰিবোৰ স্পষ্ট অসমীয়া ভাষাত সুন্দৰকৈ দেখিবলৈ আৰু শুনিবলৈ পাব। ইয়াৰ উপৰিও সকলোকে আমোদ দিব পৰা ভিন ভিন কাৰ্যসূচী দেখিবলৈ পাব।
অপরূপা টিভি আসামিস নিউজ চ্যানেল প্রচারের উপযোগী যিকোনো বা বাতৰি আপুনিও আমালৈ পঠিয়াই এজন সংবাদ সেই দায়িত্ব পালন কৰিব পাৰে। আমাৰ মোবাইল নম্বর 9085365562। এই চ্যানেলটো আপুনি মোবাইলত সদায় সকলোৰে আগতে পাবলৈ অপরূপা টিভি আসামিস নিউজৰ ফেসবুক পেজত গৈ লাইক আৰু ফলোয়িংত ক্লিক কৰক। আৰু যদি ইউটিউবত চাব বিচাৰে তেন্তে অপরূপা টিভি আসামিস নিউজত গৈ লাইক কৰি বেল আইকনটো বজাই দিয়ক। আপোনাৰ মৰমৰ এই চ্যানেলটোক ৰাইজৰ মাজত আৰু আগুৱাই নিয়াৰ বাবে আপুনি চ্যানেলটো শ্বেয়াৰ কৰি আমাক সহায় কৰক, লগতে আনকো চোৱাৰ সুবিধা দিয়ক। আপোনালৈ বিনম্ৰ অনুৰোধ কৰিলো। অপরূপা টিভি আসামিস নিউজৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালো। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ, অপরূপা টিভি চ্যানেলটো আপুনি চোৱাৰ সময়ত চ্যানেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅটো আনলৈ শ্বেয়াৰ কৰি কমেন্ট কৰে যেন। অপরূপা টিভি চ্যানেলটো আপুনি চোৱাৰ সময়ত চ্যানেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅটো আনলৈ শ্বেয়াৰ কৰি কমেন্ট কৰে যেন।